এটো আমেরিকান সিল্কি এটো 3000 টাকা জোড়া এটো 40000 পার পেয়ার আপোনালোকক মই মোস্ট কস্টলি চিকেন ব্রিড দেখো গোলফিস রেড গোলফিস প্রোডাকশন ইয়াতে ইয়াতে প্রোডাকশন এতিয়া আৰু কলকাতাৰ পৰা আমি মাছ আনব নালাগে প্লেন দি আনব নালাগে ট্রেন দি আনব লাগে ইয়াতে প্রোডাকশন কৰিছো কস্টিং কমি গৈছে কস্টিং বহুত কমি গৈছে আমি কম দামত দি আছো আসু গোয়ালপাড়াত আৰু মই আজি আপোনালোকক এজন আদৰ্শ ফার্মাৰৰ লগত আপোনালোক চিনাকি কৰাই দিব বিচাৰিছো এফালে মোৰ লগত আছে আবু আল মসজিদ খুড়া আপোনাক স্বাগতম জনাইছো একেবাৰে গোয়ালপাড়া টাউনৰ মাজতে গোয়ালপা টাউনৰ মাজত বাপুজি দোকৰ বহুত মানুহৰ এটা আজুৱাত থাকে কি কয় তেখেতৰ মাটি নাই বুলি কয় খুড়া এই মাটি দোকৰ যি দোকৰ এই দোকৰ আপোনাৰ নিজৰ মাটি নে নহয় এটো গভৰ্ণমেণ্টৰ জানিব লাগিব ইন্ডাষ্ট্ৰি কমপ্লেক্সৰ মাটি ইন্ডাষ্ট্ৰিয়েল এৰিয়াত থকা এখন ফার্ম আৰু এখন খুড়াই চৰকাৰৰ পৰা লিজত লৈছে মেট্ৰিক পাছ কৰাৰ পিছতে ট্ৰেনিংত গলো মেট্ৰিক পাছ কৰি ডাইৰেক্ট ট্ৰেনিং মানে আপুনি খেতি কৰিম বুলি ভাবিছিলে মানে চব মেট্ৰিক পাছ কৰিয়ে প্ৰথম ট্ৰেইনিং আৰম্ভ কৰি তাৰপিছত ইয়াত কাম মানে কি কৰি আছে আপোনালোকে সোমালে গম পাব আৰু এতিয়া গৈ সোমাওক বহুত ধৰণৰ বিভিন্ন ধৰণৰ ইয়াত খুড়াই কাম কৰি আছে অৰ্ণামেণ্টেল ফিছৰ পৰা অৰ্ণামেণ্টেল বাৰ্ডছৰ পৰা ছাগলীৰ পৰা মানে শেষ নোহোৱা বস্তু আছে বোলক গৈ পিনি চাওঁগৈ বোলক খুড়া বিভিন্ন প্ৰজাতিৰ পাখি ইয়াতে আছে এইটো জাবা এইটো জাবা পাখি আৰু এইটো এইটো ককটেল ককটেল পাখি ককটেল এইবিলাক সব ব্রিডিং ইয়াতে হৈছে আপুনি ইয়াতে ইয়াতে হৈছে ব্রিডিং নেচারালি মেল ফিমেল আছে মেল ফিমেল আছে ইয়াৰ পৰা ব্রিডিং হয় আৰু ইয়াৰ মার্কেটখন কেনে আপুনি সেল কেনে কৰে নাই লৰা ছলিবিলাক আহে মানুহ আহি আমাক খুদে ইয়াতে এটো লাগে এটো লাগে তেতে আমি আমাৰ ওপৰ অৰ্ডাৰটো লওঁ আৰু 4-5 ঘণ্টাৰ মাজতে আমি আমাৰ ষ্টক আছে আমি তাৰ পৰা আনি আলোক দি দিওঁ এই 12-13টা ব্রিড আছে 12-13টা ব্রিড আছে আৰু মাছ বেইলিটো মাছৰ কথা আছে এফালে একুৰিয়াম প্ৰথম হোমোৱাৰ পৰা একুৰিয়াম আৰম্ভ হৈ গৈছে চ' বোলক একুৰিয়াম চাওঁগৈ আৰু এইটো এইটো অষ্ট্ৰেলিয়ান বাৰ্ড বুলি কয় অষ্ট্ৰেলিয়ান ন বদ্ৰী বুলি কয় বদ্ৰী কেনেকুৱা এইবিলাক প্ৰাইচিংবিলাক কেনেকুৱা এইবিলাক 800 টকা জোৰা এই আপোনাৰ এডাল্ট এডাল্ট 800 টকা জোৰা ন 800 টকা জোৰা এইটো আছে চানকুনুৰ এইটো অলপ কষ্টলি হয় এইটো 40000 টকা জোৰা পৰে 40000 টকা জোৰাটো হয় এইটো এইটো যে আপোনাক দেখি হেৰি কৰি আছে আচল কথা হ'ল এনেকুৱা বস্তু য'ত আপোনাৰ মানে প্ৰত্যেক বস্তুৰে এটা বজাৰ আছে ন খুড়া প্ৰত্যেকৰ বজাৰ আছে এনেকুৱা বজাৰখন খুড়া কিন্তু নিজে সৃষ্টি কৰা এখন বজাৰ এনেকুৱা নহয় যে প্ৰথম অৱস্থাৰ পৰাই বস্তু আনিলেই যে বস্তু বিক্ৰী হ'ব আৰু এইফালে ছাগলী ছাগলী এইবিলাক বিটেল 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 আৰু তোতাপুৰি ক্ৰছ তোতাপুৰি ক্ৰছ আৰু কিমানমান আছে ছাগলী আপোনাৰ 17টামান আছে সোতৰটামান ছাগলী আছে দুটাৰ পৰা হৈছে অ'কে দুটাৰ পৰা ন ছাগলী কি খাব দিছে আৰু কল এইটো কল খাই আছে কেঁচা কল কেঁচা কল দিছে ন হাৰ্ভেষ্টিং হৈ গ'ল হাৰ্ভেষ্টিং হৈ গ'ল এতিয়া চাবা টাবা কৰি আছো ইয়াতে আকৌ মাছৰ পোনা আহি আছে আকৌ মেলি দিম আকৌ মেলিব এতিয়া আমি মেইন বস্তুটো চাওঁগৈ যিটো বস্তুৰ কথা মই আপোনালোকক কৈছিলোঁ যে অৰ্ণামেণ্টেল ফিছৰ হাৰ্ভেষ্টিং ইয়াতে হয় অৰ্ণামেণ্টেল ফিছ মানে পূৰা ইয়াতে নিজৰ প্ৰডাকশ্যন আপোনালোকে এনেকুৱা নহয় যে অৰ্ণামেণ্টেল ফিছ কোৱা বেলেগৰ পৰা আনি কৰা নহয় ইয়াতে আপোনালোকক চাব পাৰিব কেনেকৈ মাছে কণী পাৰি এইফালে আপোনালোকে চাওক পোৱালি এইফালে এইবিলাক ইয়াতে আপোনাৰ হোৱা ইয়াতে হোৱা অঁ এইটো কি ফিছ বুলি কয় এইটো থাইলেণ্ডৰ কাৱৈ থাইলেণ্ড কাৱৈ এইটো আমাৰ একুৰিয়ামত যিবিলাক থাকে একুৰিয়ামত থাকে যে অলপ কষ্টলি হয় এইটো হ'ল আপোনাৰ গোল্ডফিছ ৰেড গোল্ডফিছ প্ৰডাকশ্যন ইয়াতে ইয়াতে প্ৰডাকশ্যন আমি কলকাতাৰ পৰা আনিছিলোঁ তাৰপিছত ডাঙৰ কৰি আমি মেল ফিমেল ছেপাৰেট কৰি প্ৰডাকশ্যন কৰিছোঁ খাই আছে ইয়াৰ যিটো মল মূত্ৰ তাতে পৰি আছে আমি এই পাইপটো দাঙি দিলেই ওলাই যায় অ'কে মল মূত্ৰটো ওলাই গ'ল আৰু অক্সিজেন দিব লগা নহয় নেকি নাই অক্সিজেন দিব লগা নাই এতিয়া ৰিজাল্ট কেনেকুৱা পাইছে এইটো বহুত ৰিজাল্ট ভাল ৰিজাল্ট পাইছোঁ এতিয়া আৰু কলকাতাৰ পৰা আমি মাছ আনব নালাগে প্লেন দি আনব নালাগে ট্ৰেইন দি আনব লাগে ইয়াতে প্ৰডাকশ্যন কৰিছোঁ কষ্টিঙো কমি গৈছে কষ্টিং বহুত কমি গৈছে আমি কম দামত দি আছোঁ এই বস্তুটো একচুৱেলি মোৰো আইডিয়া নাছিল আমাৰ ফিছাৰী ডিপাৰ্টমেণ্টৰ এজন খুব বিখ্যাত এজন চাইণ্টিষ্ট ডক্টৰ সঞ্জয় শৰ্মা ছাৰ তেখেতে বৰ্তমান ৱৰ্ল্ড বেংকৰ কোৰ্ডিনেটৰ খানাপাৰাত তেখেতে মোক হেৰি কৰিছে বহুদিন আগৰ পৰাই বহুত বছৰৰ আগৰ পৰাই মোক অলপ বুজাইছে শিকাইছে আৰু ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত যেতিয়া ট্ৰেইনিং প্ৰগ্ৰাম চগ্ৰাম হয় মোক পঠাই দিয়ে যোৱা বছৰ মোক কলকাতাত পঠাইছিল যে আপুনি এইটো চাই আহক সকলো বস্তুৰে এটা ইউনিক মাৰ্কেট আছে এতিয়া নতুন মাৰ্কেট দেখিছোঁ এইখনৰ একদম বহুত ধুনীয়া এটা মাৰ্কেট আছে আৰু বোলক বাকীখিনি বস্তু চাওঁগৈ বোলক এইফালে হৈ গ'ল ছাগলী ভিতৰলৈ আহিলে ছাগলী কি কি কেনেকৈ কি কি আছে ছাগলী আৰু কি কি আছে ছাগলী আৰু উট পাখি আছে আৰু আমাৰ এই ফেঞ্চি
আমি দুটা আনছিলো প্রথম তিন বছর আগত, দুটা দি ক্রস করাইছো, তারপর এতিয়া সতেরোটা হয়েছে, এতিয়া আর এইবিলাক যে হয়ে আছে এইবিলাক আর পোয়ালি দিব। কণী পারে আমি কণী বিলাক নিয়ে আমি হেৰি কৰো, পাবলিকও লয় আর আমার মেশিন আছে, চিন কম্পিউটার হেচিং মেশিন আছে, তাতে বহাই দিম। পোয়ালি দাম কিমান? আহি এইবিলাক চাই, চাৰ পিছত ল'ৰা ছোৱালীবিলাক যেতিয়া বেকাৰ হ'ল, বিশেষকৈ মই চাইছোঁ যেতিয়া ই হ'ল এই আপোনাৰ লকডাউন, লকডাউন হ'ল, অ'কে, লকডাউনৰ পিছততো ল'ৰা ছোৱালীবিলাক বেছি বেকাৰ হ'ল, তেতিয়া তাৰ পিছে লকডাউনৰ যেতিয়া অলপ ঢিলা হ'ল তাৰ পিছত ল'ৰা ছোৱালীবিলাকে অহা আৰম্ভ কৰিলে ইয়াতে, যে দাদা আমি কি কৰোঁ কি নকৰোঁ। তেতিয়া মই যিখিনি পাৰোঁ চাজেষ্ট কৰিছোঁ যে এনেকৈ এনেকৈ কৰিব পাৰা, ফাৰ্ম কৰিব পাৰা, মাছৰ কৰিব পাৰা, আমাৰ ইয়াৰ পৰা শ্বৰ্টকাট ট্ৰেইনিং দি বহুত ল'ৰা ছোৱালী এতিয়া আৰম্ভ কৰিছে, গোৱালপাৰা ডিষ্ট্ৰিক্টত নাইবা মেঘালয়ত বহুতে আৰম্ভ কৰিছে, মুৰ্গী পুহি আছে, এবাৰ কল খেতি কৰি আছে, এই আপোনাৰ বিশেষকৈ মাছৰ কৰি আছে, বায়'প্লকৰ, এই অৰ্ণামেণ্টেল ফিছৰ কৰি আছে, বহুতে কৰি আছে, আৰু এতিয়ালৈ বহুত ল'ৰা ছোৱালী আহি আমাৰ পৰা শিকি আছে, কৰি আছে। আৰু আপোনালোকৰ ইয়াতে মানে কলেজৰ ষ্টুডেণ্টো আহি নিজে নিজে শিকিবলৈ, নিজে নিজে আহি শিকে। আজিকালি সেই এটা ভাল লাগিছে, সেই ইণ্টাৰেষ্টটো কিন্তু মানুহখিনিৰ মাজত আহিছে, ল'ৰা ছোৱালীখিনি কিন্তু অলৰেডি জাগ্ৰত হৈছে যে কিবা এটা কৰিবগৈ লাগিব, চ' ফাৰ্মিংটো এতিয়া কম বয়সতে শিকি লোৱাটো তেওঁলোকে বিচাৰিছে, সেইটো কিন্তু একদম পজিটিভ কথা। সেইটো মই কিন্তু ইয়াত আহি এইটো বস্তু কৰোঁ, আৰু খুৰাইও মানুহখিনিক বহুত হেল্প কৰিছে যে তেওঁলোকক শিকাই দিছে। আৰু খুৰা এটা কথা প্ৰশ্ন সোধে, ফাৰ্মিং কৰি পৰিয়াল এটা চলিব পাৰেনে? বঢ়িয়া কৰি চলিব পাৰে, একাগ্ৰতা থাকিব লাগিব আৰু এইটো ধৈৰ্য লাগে, ধৈৰ্য লাগিব, আৰু ধৈৰ্যটো যদি থাকে এইটো নচলাৰ কোনো কাৰণ নাই। আৰু ফাৰ্মিং কি? ফাৰ্মিংটো হ'ল পৰিষ্কাৰ পৰিচ্ছন্ন, সদায় পরিষ্কার পরিচ্ছন্ন করে রাখলে বেমার আজার কম হব। আপনার এটা কুকুরা বা ছাগলের বেমার ইয়াত হয়েছে? মোর তো খুব কম হয়, কারণ প্রপারলি ভেটেনারি গাইডলাইনত মই ভ্যাকসিনেশন করে রাখছো, এবিলাক আর টু বি এবিলাক ভ্যাকসিন ট্যাকসিন দিয়ে রাখছো, ছাগলের যেটু ই হয় একটু ভ্যাকসিন দিয়ে রাখছো, বাকি বেমার আজার খুব কম। আর আপনাদের যদি বিচারে যে খুড়ার ওর ট্রেনিং লোলে খুড়ায় ফ্রি কই মানে ট্রেনিং প্রোভাইড করে, আর ট্রেনিং এনেকা নয় হ্যান্ডস অন ট্রেনিং, এটাও ইয়াতে লড়া আছে যোনে আহি শিকি আছে ন খুড়া, এটাও শিকি আছে, মানে দেখাই দিয়া নাই লড়াকিজনক, কিন্তু কলেজত পড়া লড়া তেওঁলোকে আহি খুড়া সহায় করে দিয়ে, খুড়াই তেওঁলোকক শিকাই আছে কেনেকৈ ফার্মিংটো কৰিব লাগিব। কোনোবা যদি বিচাৰিছে আহিব, মই যোগাযোগ নাম্বারটো ভিডিওটো দি থৈছোঁ, আপোনালোকে পাইছেই, সো তাতে আহি আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু এটা খুব ধুনীয়া ভিডিও আৰু খুড়া কনসেপ্টখিনি, আৰু তেওঁতো খুব ডাঙৰকৈ এতিয়া বাৰু যাব নোৱাৰো, নেক্সট আকৌ আহিলে আপোনাৰ ফিছ কাম পেডি যিটো আপুনি কৰিছে কিমান এৰিয়াত কৰিছে খুড়াটো? 2 হেক্টৰ মানে যদি বিঘাত কওঁ কিমান হ'ব? 14 বিঘাত খুব ধুনীয়াকৈ ফিছ কাম পেডি, আৰু এনেকুৱা নহয় বা যে এফালে ধান এফালে মাছ পুখুৰী, এইফালে ধান এইফালে পুখুৰী নহয়, ধানৰ মাজে মাজে মাছ, মাজে মাজে মাছ, একদম ধুনীয়া কনচেপ্ট। আৰু খুৰাহাটৰ পৰা আহিলে শিকিবলৈ পালে সঁচাকৈ ভাল লাগে, আপোনাৰ ধন্যবাদ থাকিল আপুনি এইখিনি আমাক সময়খিনি দিয়াৰ বাবে ইমানখিনি, আৰু ময়ো আপোনালোকক আহি দেখাব পাৰিলোঁ যে এখন ফাৰ্ম খুব টাউন এৰিয়া অঞ্চলৰ টাউনৰ একেবাৰে মাজমজিয়াত খুড়াই কৰি আছে, খুব ধুনীয়া কাম কৰি আছে। যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি বন্ধুবৰ্গৰ জনাব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ফেচবুকত চাই আছে চেনেলটো ওপৰতে ফ'ল' বাটন আছে ফ'ল' কৰিব, আৰু ভিডিঅ'টো এটা কমেণ্ট কৰি যাবলৈ নাপাহৰিব যদি ভিডিঅ'টো চাই ভাল পালে। ধন্যবাদ, থেংক ইউ খুড়া।